Kaziranga Jeep Safari Counter Utejana, online booking webosak lo top top city, online webosar, Pochotaka Laugh Corona, Jeep Safari booking, online webosta Bondhokra, Dabi Jeep Safari Contar, only the Sokalo Sogito Jeep Safari, Dikibiki Pochotoka Mazoritia, Hahakar Porcity Susti. Purajana Swag Breaking News, Kaziranga Jeep Safari Counter, Dekutejana Puna Porcity Biras for a online booking webosak lo top top city Susti Jose, online webosar, Pochotaka Laugh Corona, Jeep Safari booking. Online ব্যৱস্থা বন্ধ কৰাৰ দাবী জিপ সাফাৰী সন্থাৰ আৰু এই মুহূৰ্তত বিতুপন বৰা আছে আমি বিতুপন বৰা আপোনাৰ বাজাৰ বিচাৰিছো জিপ সাফাৰী সন্থাৰ কি অভিযোগ আছে কিহৰ বাবে বন্ধ কৰা হৈছে আৰু কেনে ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে বৰ্তমান বিতুপন হয় ৰশ্মিতা সহক আসলে কালিৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি জিপ সাফাৰী বুকিং আছিল অনলাইন ব্যৱস্থা কৰা হৈছিল আৰু সেই ব্যৱস্থা কৰাৰ পাছতে আসলে পৰ্যটকসকলে অনলাইন যোগে বিভিন্ন টিকেট তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব বুলি বন বিভাগে আশা কৰিছিল আৰু জিপ সাফাৰী হওক বা হাতী সাফাৰী হওক সকলো অনলাইন কৰিবলৈ কৰাৰ ব্যৱস্থা কৰিছিল আৰু মই দেখুৱাইছোঁ আসলে কহৰা বনাঞ্চলৰ যি মূল কহৰাত আসলে জিপ সাফাৰী কাউণ্টাৰ যি টিকেট কাউণ্টাৰ আছে টিকেট কাউণ্টাৰত আসলে পৰ্যটকে ভিৰ কৰিছেই পুৱাৰ ভাগৰ পৰা আসলে ছাৰ্ভাৰ ডাউন বুলি কোৱা হৈছে যাৰ বাবে আসলে তেওঁলোকে টিকেট লাভ কৰিবলৈ সক্ষম হোৱা নাই পুৱাৰ ভাগৰ পৰা মোৰ লগত ইয়াৰ স্থানীয় আসলে পৰ্যটন ব্যৱসায়ীসকল আছে মই তেওঁলোকৰ লগত আসলে কথা পাতিম কি ক'ব আসলে কালিৰ পৰাহে আৰম্ভ হৈছিল যি জিপ চাফাৰী অনলাইন টিকেটিং ব্যৱস্থা কিন্তু আজি আখোৱা লাগিলে কি ক'ব হয় চাওক বন বিভাগে যিটো হঠাৎকাৰী সিদ্ধান্ত এটা ল'লে অনলাইনৰ আমি আচৰিত হৈছোঁ হতভম্ব হৈছোঁ কোনো আমাক নজনোৱাকৈ হঠাৎভাৱে যিটো অনলাইনৰ ব্যৱস্থা ল'লে আমি হতভম্ব হৈছোঁ আমি অনলাইন কৈছোঁ বেয়া পোৱা নাই কিন্তু অনলাইনৰ নামত যিটো আপোনাৰ সীমিত সংখ্যক গাড়ী পঠোৱাৰ এক প্ৰচেষ্টা হাতত মনে মনে লৈ আছে তাক লৈহে আমি চিন্তিত হৈছোঁ আপুনি চাওক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত যিসকল লোকে আজি তাৰিখত গাড়ী চলাই পেটে ভাতে খাই আছে সেইসকল সম্পূৰ্ণভাৱে শিক্ষিত যুৱক যদি হওক যুৱক যুৱতী কাৰোবাৰ নামত গাড়ীখন লৈ পেলাই চলাই আছে খাই আছে আৰু আপুনি যদি চাই আজি তাৰিখত যিটো বন বিভাগে ইটোৰ পিছত ইটো নিয়ম মানি আনি নিজৰ ইচ্ছামতে বিভিন্ন ধৰণৰ নিয়ম কৰি পেলাই যিটো আমাৰ কাজিৰঙাৰ যুৱ শিক্ষিত যুৱ যুৱতীসকলক যিটো এক উন্নতিৰ পথৰ যিটো আমাৰ কাজিৰঙাত উন্নয়ন বুলিবলৈ গ'লে টুৰিজমটো আছে টুৰিজমৰ বাহিৰে একো নাই যিহেতু ন' ডেভেলপমেণ্ট আমাৰ যিটো জোন হয় গতিকে তাৰ পাছত এই বস্তুটো আমাক সম্পূৰ্ণভাৱে নিস্তব্ধ কৰিবৰ বাবে আমাক শেষ কৰিবৰ বাবে বনীয়া গোষ্ঠীক আমি ভাবিছোঁ যে বনীয়া গোষ্ঠীক এটা গোটা পোৱাৰ এটা ষড়যন্ত্ৰ বুলি আমি ভাবিবলৈ বাধ্য হৈছোঁ তেনেকুৱা এটা ব্যৱস্থা কৰিব কৰিছে বুলি আমাৰ সন্দেহ হৈ পেলাই আজিৰ তাৰিখত আমি এনেকুৱা এটা হাতত পদক্ষেপ ল'বলগীয়া হৈছে যিটো কাৰণত আজি টুৰিষ্টক আমি ভিতৰলৈ নিব পৰা নাই কাজিৰঙা পৰিদৰ্শন কৰিব পৰা নাই আৰু আজি আজি কি হৈছিল আচলতে আজি পুৱাৰ ভাগত কি হৈছিল আজি পুৱাৰ ভাগত এইটো হৈছে আমি প্ৰথমে কৈছোঁ মই আমি বহুত দুখিত যে আজি যিসকল বহুত বিভিন্ন জেগাৰ পৰা ৰাছিয়াৰ পৰা ধৰি বিভিন্ন জেগাৰ পৰা আমাৰ ইয়াত টুৰিষ্ট আহিছে আমি নিব পৰা নাই এয়া তাৰ বাবে আমি বহুত দুখিত আমি নিজকে লজ্জাভোগ কৰিছোঁ কিন্তু এইটো সম্পূৰ্ণ ইয়াৰ দুখী হৈছে বন বিভাগ বা বনমন্ত্ৰীগৰাকী কাৰণ তেখেতসকলে হঠাৎকাৰী সিদ্ধান্তবিলাক নিজৰ ইচ্ছামতে লয় কিছুমান সেই সিদ্ধান্তৰ কাৰণে এনেকুৱা এটা কাৰ্য আমি জীৱ চাবাৰী সন্থাই ল'বলগীয়া বাধ্য হৈছোঁ যদি সম্ভৱ হয় যদি আপুনি শুনি আছে প্ৰতিটো দিনত বৰ্তমান কিমান সংখ্যক জীপ ভিতৰলৈ যাবলৈ দিয়া হৈছে বা এই যি সন্থা আছে তেওঁলোকক পূৰ্বতে হয়তো জনোৱা নাই এইখনৰ ঘৰত যাৰ বাবে তেওঁলোকে এনেধৰণে ক্ষোভ ব্যক্ত কৰিছে হয় ৰশ্মিতা চক আচলতে তেওঁলোকে বন বিভাগে যিহেতু কালিৰ পৰা যি অনলাইন টিকেটিঙৰ ব্যৱস্থা কৰিছে তাত আচলতে আমি যিমান দূৰ গম পাইছোঁ প্ৰতিদিনত প্ৰতিটো ৰেঞ্জত আচলতে এশখন গাড়ীহে যাব পাৰিব বুলি আমি তেনেধৰণে জানিব পাৰিছোঁ যদিও চৰকাৰী তথ্য আমাৰ লগত নাই আৰু যিহেতু বিভিন্ন ৰাজ্যৰ লগতে দেশী বিদেশী সকলো পৰ্যটক কাজিৰঙালৈ আহিছে আজি পুৱাৰ ভাগত আচলতে বিদেশী পৰ্যটকো ঘূৰি যাব লগা হৈছে মোৰ লগত একাংশ পৰ্যটক আছে মই ক'ৰ পৰা আহিছে আচলতে তেওঁলোকৰ পৰা জানিম তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আচলতে তেওঁলোকে অসুবিধাৰ সন্মুখীন হৈছে নিশ্চয়কৈ ক'ৰ পৰা আহিছে ডিব্ৰুগড় বন্ধ হয় জিপ চাফাৰী ভি বন্ধ কিয়া গিয়া হে আচ্ছা হমে নহীঁ পতা হমে হম অভি জাষ্ট আয়ে হ্যাঁ নিজকে বিতুপন ধৰণে মই আপোনালোকে আৰু কাজিৰঙাত এনেধৰণে এতিয়া জিপ চাফাৰী যি অনলাইন বুকিং লৈ তাক লৈ ইতিমধ্যেই একাংশ জিপ চাফাৰী সন্থাৰ যিসকল ব্যৱসায়ী তেওঁলোকে ক্ষোভ ব্যক্ত কৰিছে যিহেতু পূৰ্বতে তেওঁলোকক জনোৱা হোৱা নাই আৰু কালি হঠাতে বন বিভাগে এনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে য'ত অনলাইন বুকিং লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তপ্ত নহয় আচলতে
কেতবোৰ খেলিমেলিৰ বৰ্তমান সৃষ্টি হৈছে, য'ত প্ৰতিটো ৰেঞ্জতে বৰ্তমান ১০০খনহে জীপ ভিতৰলৈ যোৱা প্ৰৱেশ প্ৰদান কৰা হৈছে, য'ত পূৰ্বতে হয়তো তাৰ সংখ্যা বৃদ্ধি পাইছিল। কিন্তু ইতিমধ্যে অনলাইন বুকিং ব্যৱস্থাক লৈ কেতবোৰ অসন্তুষ্টি বৰ্তমান বিৰাজ কৰিছে সন্থাৰ মাজত।